বন্ধু বান্ধৱীসকল, চাৰিওফালে কেৱল টিম্পু বৰুৱাক মুস্তাফিজুৰৰ সৈতে তুলনা কৰি বনোৱাই ভিডিঅ'। সকলোৱে ভাবি আছিল অসমৰ নাম্বাৰ ওৱান ইউটিউবাৰ হৈছে ডিম্পু বৰুৱা, আৰু এতিয়া সকলোৱে ক'ব ধৰিছে যে ডিম্পু বৰুৱা নাম্বাৰ ওৱান ইউটিউবাৰ নহয়, মুস্তাফিজুৰহে হয়। অনুপম চক্ৰৱৰ্তীয়ে এই বাতৰি প্ৰকাশ কৰাৰ পিছতেই যেন সকলোৰে মুখত কেৱল এটাই প্ৰশ্ন, যদি ডিম্পু বৰুৱা নাম্বাৰ ওৱান ইউটিউবাৰ নহয় তেনেহ'লে কোন হ'ব পাৰে। অসমৰে এজন ডাঙৰ ইউটিউবাৰ ওলাইছে, সেইটো একেবাৰেই ভাল কথা, কিন্তু আন এজন ইউটিউবাৰৰ লগত তুলনা কৰি এনেদৰে মন্তব্য দিয়াটো জানো ভাল কথা যে এও নাম্বাৰ ওৱান ইউটিউবাৰ নহয়, এওহে হয়। এই ভাইৰেল হৈ থকা টপিকটোৰ ওপৰত ৰিয়েক্ট কৰি অসমৰ জনপ্ৰিয় ইউটিউবাৰ ডিম্পু বৰুৱাই আজি ফেচবুকত তেখেতে এটি স্পষ্টীকৰণ দাঙি ধৰে। এয়া মই আপোনালোকক পঢ়ি শুনাইছোঁ। দুদিনমানৰ পৰা কিবা আসাম নাম্বাৰ ওৱান ইউটিউবাৰক লৈ বহুতে পোষ্ট কৰি আছে। মই এটা কথা ক'ব বিচাৰোঁ, যাৰ লগত মোৰ তুলনা কৰি আছে মানে মুস্তাফিজুৰ ৰহমান, তেখেত আৰু মোৰ মাজত কম্পেৰিজন পচিবলেই নহয়। তেখেতে ভিডিঅ' বনায় হিন্দীত, তাকো মিউজিক ভিডিঅ', তেখেতৰ টীম আছে, তেখেতৰ ভিডিঅ' বেলেগ বেলেগ কাউণ্ট্ৰিত চায়, তেখেতৰ ভিডিঅ'ৰ কনচেপ্ট বেলেগ, চব বেলেগ। আৰু মই হ'লোঁ অসমীয়া ভাষাত ভিডিঅ' বনাওঁ, অনলি অসমীয়া বুজি পোৱা মানুহেই চায়, তাকো মিউজিক ভিডিঅ' নহয়, সম্পূৰ্ণ বেলেগ মোৰ ব্লগ ভিডিঅ', এডুকেশ্যনেল ভিডিঅ' হয়। শেষত ডিম্পু বৰুৱাই এনেকৈ কৈছে, চাওক তেনেকুৱা এটা ইমান ডাঙৰ চেনেলৰ মালিক অসমৰ হয় বুলি জনাই দিয়াৰ বাবে নিউজ চেনেলক ধন্যবাদ, উই আৰ অল প্ৰাউড অফ হিম। কিন্তু মোক লৈ কম্পেৰিজন কৰিব নালাগিছিল, নিউজটোৰ থাম্বনেইলতো মই আৰু ক'ৰ পৰা টপকিলোঁ বুজি নাপালোঁ দেৰ। এণ্ড আৰু এটা কথা, নাম্বাৰ ওৱান বুলি অনলি এটা কম টাইমৰ বাবেহে থাকিব পৰা যায়, যিকোনো মানুহ যিকোনো ফিল্ডত অলৱেজ নাম্বাৰ ওৱান কোনো নহয়। চ' মোক এইবোৰ নাম্বাৰ ওৱান নাম্বাৰ টু নাম নিদিবহে, মোৰ নাম ডিম্পু বৰুৱা একৰ্ডিং টু কুস্তি। গতিকে বন্ধু বান্ধৱীসকল, ডিম্পু বৰুৱাৰ এই কথাখিনিত আপোনালোকো একমত নে, তলত কমেণ্ট কৰি জনাবচোন। ইয়াৰ লগতে ময়ো এটা কথা ক'ব বিচাৰোঁ যে ডিম্পু বৰুৱা সঁচাকৈ এজন অসমীয়া জনপ্ৰিয় ইউটিউবাৰ হয়, আছিল আৰু হৈ থাকিব। তেওঁক অসমৰ মানুহৰ মনৰ পৰা কোনেও মুচি পেলাব নোৱাৰে। আন লাখ লাখ মিলিয়ন মিলিয়ন ছাবস্ক্ৰাইবাৰ থকা কোনোবা মুস্তাফিজুৰ ৰহমানেই কিয় নাহক। চ' ভিডিঅ'টো ভাল পালে শ্বেয়াৰ কৰিব আৰু আপোনালোকৰো মন্তব্য দাঙি ধৰিব। ধন্যবাদ।